মই নদীপুরিয়া ছোৱালী। আমাৰ গাঁৱৰ পাছফালে বৈ আছে এখন ডাঙৰ নদী। গাঁৱৰ প্ৰতিঘৰৰ কোণে পৰি নদীৰ পাৰত এখনকৈ গা ধোৱা ঘাট আছে। গা ধোৱা, কাপোৰ ধোৱা ইত্যাদি কামবোৰ গাঁৱৰ মানুহে নিজৰ ঘাটতে কৰে। ঠিক আমাৰ ঘাটৰ উত্তৰেদি আছে যাদৱহঁতৰ ঘাটটো। নদীৰ ঘাটলৈ গা ধুবলৈ অহা দেখিলে যাদৱেও আহিছিল। যাদৱক অহা দেখিলেও মই আহিছিলোঁ। তাৰপিছত আমি দেহৰ কাপোৰ খোলাত ব্যস্ত হৈ পৰিছিলোঁ। তলৰ পেণ্টটো বচাই ৰাখি নদীত জুপিয়াই পৰিছিলোঁ। এদিন নদীত যাদৱে মোৰ নগ্ন বুকুত আঙুলি টোৱাই কৈছিল, প্ৰণীতা, বুকুৰ এই দুটা ফুলিছে দেখোন, তই ডাঙৰ হ'ল দেই। তেতিয়া আমি পঞ্চম শ্ৰেণীত পঢ়ি আছিলোঁ। যাদৱৰ কথাত নিজৰ বুকুৰ মাজলৈ লক্ষ্য কৰি আঙুলিৰে লাহেকৈ চেপি চাইছিলোঁ। সঁচাকৈ বুকুৰ বস্তু দুটা কেঁচুৱা গাখীৰ খুৱাই দিয়া প্লাষ্টিকৰ নিপুলৰ দৰে হৈ যাদৱ আৰু মই মাত ফুটি উঠাৰ পৰাই নেৰানেপেৰা লগৰীয়াৰ সম্পৰ্ক গঢ়ি উঠিছিল। আন এদিনাখন নদীৰ মাজতে মোৰ বস্তু দুটা চেপি ধৰি কৈছিল, প্ৰণীতা, আজি দেখোন বেছিকৈ ডাঙৰ ডাঙৰ দেখা পাইছোঁ। সেই সময়ত তেনেকুৱা ভাৱ নাছিল, তাৰ হাতৰ চেপাত বিষাইছিল যদিও পাছলৈ কিবাকিবি লাগিছিল। মোৰ বুকুৰ অংশ দুটিত জোঙা জোঙাকৈ দেখা পাইছিল যদিও উদং দেহেৰে নদীৰ বুকুত সাঁতুৰি আনন্দ লুভিছিলোঁ। বয়সতকৈ বহু আগতে আমাক ডাঙৰো দেখা পাইছিল, কিন্তু তেতিয়ালৈকে লাজ কি বস্তু ভালদৰে বুজি পোৱা নাছিল। এনেকৈ আমি ষষ্ঠ শ্ৰেণীত ধৰি দিছিলোঁ। এদিন যাদৱে পানীৰ তলতে লেংটা হৈ দেখুৱাই কৈছিলে, চোৱা প্ৰণীতা, ইয়াতো চুলি হ'ব ধৰিছে, তোৰ আছেনে নাই চাওঁ চাওঁ। সি মোৰ গুপ্তাংগটো পেণ্টি খুলি চাবলৈ বিচাৰিছিল, কিন্তু তাৰ হাতখন মোৰ গোপন ঠাইখনত যাব দিয়া অট'মেটিক মোৰ হাতখনে বাধা প্ৰদান কৰিছিল, যাৰ বাবে দেখা নাছিল। দিন বাগৰাৰ লগে লগে অলপ জনা বুজা হৈছিলোঁ। মোৰ বুকুৰ অংশ দুটা এমুঠিমান হৈছিল। তেতিয়া মই কাপোৰ ভিন ভৰিৰে নদীৰ বুকুত সাঁতুৰি থাকিবলৈ লাজ কৰিছিলোঁ। নিজৰ বুকুখনো যে ঢাকি ৰাখিব লাগে তেতিয়াহে গম পাইছিলোঁ, কিন্তু যাদৱৰ লগত পাৰ কৰা সময় মনত পেলাই নিজকে লাজ অনুভৱ কৰিছিলোঁ। যাদৱৰ লগত নদীৰ বুকুত গা ধুবলৈ লাজ পাইছিলোঁ, তথাপিও গা ধোৱা সময়ত গা ধুবলৈ আহিছিল সি। সি নিজৰ ঘাটত নামি আমাৰ ঘাটলৈ ভটিয়াই আহিছিল। গালি পাৰিবলৈ বাধ্য হৈছিলোঁ তাক। এতিয়া ডাঙৰ হৈছোঁ, মোৰ লগত গা ধুবলৈ লাজ নালাগিলে, কিন্তু বাধা দিয়া সত্ত্বেও মোৰ নিচেই কাষত আহি পাইছিল আৰু এটাই কথা কৈছিল, আগতেচোন একেলগে গা ধুই থাকিছিল। তেতিয়া সেই সময়ৰ দৃশ্য চকুৰ আগত বাঢ়ি উঠিছিল আৰু অতীতক ৰোমন্থন কৰি কৈছিলোঁ, আগতে যি হ'ল হৈ গ'ল, এতিয়া মই গাভৰু হ'লোঁ, তইচোন মোৰ দেহৰ গোটেই দেখিলি, আৰু কি লাগে, টুপুককৈ দুবেটা মাৰি কৈছিল, তোমাক চিৰদিনৰ বাবে লাগে, আই লাভ ইউ প্ৰণীতা। যাদৱে কোমল হৃদয়ৰে কোৱাত আচৰিত হৈ পৰিছিল। কেতিয়াৰ পৰা ভাবি আহিছিল নাজানো, সৰুৰে পৰা নেৰানেপেৰা লগৰ সম্পৰ্ক আছিল, কিন্তু এদিনো প্ৰকাশ কৰা নাছিল মনৰ ভাৱ। তোৰ ঘৰে জানো বোৱাৰী হিচাপে মানি ল'ব, সি দপদপাই উঠিছিল, তই মোৰ হবি, ঘৰৰ আন কাৰোৰে নহয়, কোন মানি লৈ কোন নলৈ বাদ দে। যাদৱৰ হৃদয়ৰ পৰা স্পষ্টকৈ প্ৰেমৰ ভাৱ ওলাই আহিছিল। শুদ্ধ উত্তৰ দিয়াৰ লগে লগে যেন মোক থাপ মাৰি লৈ যাব এনেকুৱা লাগিছিল। তাক শান্ত কৰিবলৈ লাহেকৈ আকৌ কৈছিলোঁ, আমি প্ৰাপ্তবয়স্ক হোৱা নাই ন, সি প্ৰেমৰ উত্তেজনাত কৈছিল, বুকিং কৰিতো ৰাখিব পাৰে ন, লাহেকৈ বিয়াত বহিল, বৰ্তমান আমি প্ৰেমিক প্ৰেমিকা হিচাপে দিনবোৰ সুন্দৰভাৱে পাৰ কৰিব পাৰিম, মই তোমাক সঁচাকৈয়ে ভাল পাওঁ। মই তাৰ দুচকুলৈ ভালদৰে লক্ষ্য কৰি চাইছিলোঁ, চকুহালৰ পৰা পানী ওলাও ওলাও অৱস্থাত আছিল। এখোজ আগুৱাই কৈছিলোঁ, তোক ভাল পাই আহিছোঁ, ভাল পায়ে থাকি, কিন্তু এনেকুৱা বিধৰ নহয়, যদিহে এদিন নিজৰ কৰি নিম বুলি ভাবিছোঁ তোমাকে ভাল পাওঁ, কিন্তু ফাঁকি নিদিবি, ফাঁকি দিয়া মানুহক সহ্য কৰিব নোৱাৰোঁ। সি মোৰ মূৰত হাত ৰাখি কৈছিল, শৈশৱকাল অতিবাহিত কৰিলোঁ একেলগে, বাকী সময়খিনি নোৱাৰিম নে। তাৰপিছত দুয়োৰে ঘূৰি নদীৰ বুকুতে একত্ৰিত হৈছিল। পাছৰ এদিনবোৰত সি মোক বহুত মৰম কৰাৰ লগতে কোনো বস্তু নাটনি হ'বলৈ দিয়া নাছিল, শেষ হোৱাৰ আগে আগে আনি দিছিল। সিমান মৰম কৰাৰ বিনিময়ত সি বিচৰা বস্তুটো ময়ো দিছিলোঁ। গা ধোৱা ঘাটৰ পাৰত সৰু হাবিত বিচৰামতে দিছিলোঁ আৰু দুটিৰে মিলন হোৱাত ময়ো সুখী হৈছিলোঁ। এনেদৰে যাদৱে মই গম নোপোৱাকৈ শৈশৱৰ পৰাই মনে প্ৰাণে ভাল পাই আহিছিল আৰু এদিন তাৰ ভালপোৱা মোৰ হৃদয়ত সোমাই যোগাই তুলিছিল। সময়ত মেট্ৰিক পাছ কৰি কলেজত ভৰি দিছিল, তেতিয়া স্মাৰ্টফোন এটা আৱশ্যক হৈছিল। যাদৱক কোৱাৰ লগে লগে আনি দিছিল, ফোনটোৱে মোক বহু গুণে স্মাৰ্ট কৰি তুলিছিল। স্মাৰ্টফোন পোৱাৰ পাছতে মোৰ মন আন ক'ৰবালৈ উৰি গুচি গৈছিল। মই দুখন নাৱত দুখন ঘূৰি মেলি জীৱনৰ লগত খেলিবলৈ ধৰিছিলোঁ। মই ফেচবুক একাউণ্ট এটা খুলিছিলোঁ, প্ৰণীতা ছিংগল নামেৰে, ধাৰাসাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট আহিছিল, সকলোকে একচেপ্ট কৰিছিলোঁ। অচানক এদিন ফেচবুক কল এটা অহাত ৰিচিভ কৰিছিলোঁ, সিটো মূৰৰ পৰা মিঠা কণ্ঠৰ যুৱকৰ মাত বাঢ়ি আহিছিল। হাই হেল্ল' কোৱাৰ পাছত ইজনে সিজনক নিজৰ পৰিচয় দিছিলোঁ। লাহে লাহে সি প্ৰেম ভালপোৱাৰ জগতত খোজ দিয়াবলৈ উঠি পৰি লাগিছিল। এজন আছে বুলি কোৱাৰ পাছতো তেওঁ ফোনত কৈছিল, তেনেকুৱা টেম্পৰেৰী থাকেই, তুমি যাৰ লগত চিৰদিন সুখেৰে থাকিব পাৰিবা তাৰ লগতে বিয়াত বহিবা, মোৰ তাত কোনো আপত্তি নাই, মই গৌৰৱ কৰা নাই যে মোৰ সা সম্পত্তিলৈ, কিন্তু মোৰ অজস্ৰ আছে, ঘৰৰ একমাত্ৰ ল'ৰাৰ বাবে খৰচ কৰোতা কোনো নাই,
তুমি যদি মোৰ লগত আহা ৰাণীৰ দৰে থাকিব পাৰিবা, যদিহে তুমি সেই জনক বাদ দিব পাৰা মোৰ কথাটো দকৈ ভাবি চোৱা, উত্তৰ পোৱাৰে আশাৰে বাট চাই থাকিম। নাম তেওঁৰ গৌৰৱ, গৌৰৱৰ কোঠাখিনিয়ে মনটো খেলিমেলি লগাই দিছিল। কাৰ লগত থাকিলে জীৱনটো ৰঙীন হৈ পৰিব ভাবি ভাবি গৌৰৱক সপোন দেখিছিলোঁ যদি উত্তৰ দিয়া নাছিলোঁ। যাদৱ এজন খেতিয়কৰ ল'ৰা, তাৰ লগত থাকিলে খেতিৰ মাটিতে লাগি থাকিব লাগিব। এনেধৰণৰ নানান কথা নদীৰ পাৰত ভাবি থাকোঁতে গৌৰৱে দ্বিতীয়বাৰ ভিডিঅ' কল কৰিছিল। মই ৰিচিভ কৰি তেওঁৰ ফটোখন চাই চাই কথা পাতিছিলোঁ। যুৱকজন ধুনীয়া, মাজে মাজে তেওঁ নিজৰ প্ৰকাণ্ড দেখুৱাইছিল, ময়ো নদীৰ প্ৰাকৃতিক দৃশ্যবোৰ দেখুৱাই আছিলোঁ। কিন্তু তেওঁ প্ৰাকৃতিক সৌন্দৰ্যক বাদ দি মোক বাৰে বাৰে চাবলৈ বিচাৰিছিল আৰু মোৰ মুখেৰে উত্তৰ বিচাৰিছিল। মই মগ্ন হৈ তেওঁৰ কথাটো শুনি আছিলোঁ, কিন্তু উত্তৰ হ'লে দিবলৈ সাহস কৰা নাছিলোঁ। এনেতে যাদৱক আহি থকা দেখি ফোন কলটো কাটি দিছিল। যাদৱ ওচৰত আহি কৈছিল, মন মাৰি আছ যে, বলা এবাৰ কৰোঁ, চব ঠিক হৈ যাব। সেইদিনা যাদৱৰ লগত কৰিবলৈ একেবাৰে মন হোৱা নাছিল, কিন্তু গৌৰৱৰ ফোন বাৰে বাৰে অহাৰ বাবে যাদৱৰ লগত ব্যস্ত হৈ পৰিছিলোঁ। নহ'লে ৰিচিভ কৰাৰ লগে লগে গৌৰৱৰ গৌৰৱময় কথাখিনি স্পষ্টকৈ শুনিলেহেঁতেন। সেয়েহে ৰিচিভ কৰিবলৈ কোৱাৰ পাছতো ৰিচিভ নকৰি হাবিৰ মাজত সোমাই পৰিছিলোঁ। আমাৰ গা ধোৱা ঘাটৰ নদীৰ পাৰত থকা সৰু হাবিত জীৱনৰ প্ৰথমবাৰ যাদৱৰ লগতে যৌনমিলন হৈছিল, আৰু সেইদিনা সেইখন হাবিতে কৰা মিলনে তাৰ লগত কৰা শেষৰটো যৌনমিলন। হাবিৰ মাজৰ পৰা ওলাই আহি নিজৰ লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে গৌৰৱৰ লগতে অজস্ৰ সম্পত্তিৰ অধিকাৰী হৈ বিলাসী জীৱন নিৰ্বাহ কৰিম। যাদৱ আৰু মোৰ বাদে দুখন ঘৰৰ মাজত মেলাপ্ৰীতিৰ ভাৱ নাছিল। কোনদিনাখন কি হয় কোনো ঠিকনা নাই। ইফালে নিজে নিজে অজস্ৰ সম্পত্তিৰ ধুনীয়া যুৱক মোৰ জীৱনলৈ আহিছে। এনেকুৱা সম্পৰ্ক সদায় কেতিয়াও নাহে। এনেধৰণৰ চিন্তা কৰাৰ পাছতে গৌৰৱক ফোন কল কৰি তেওঁ বিচৰা উত্তৰটো দিছিলোঁ। আই লাভ ইউ টু কোৱাৰ লগে লগে আনন্দত আত্মহাৰা হৈ দূৰৰ পৰাই মোক চুমা খাইছিল, আৰু আমাৰ ঘৰ আহিবলৈ হেঁপাহৰ শেষ নাছিল। মাক দেউতাক সকলো কথা বুজাই দিয়াত গৌৰৱক মাতিবলৈ অনুমতি দিছিল। সেইমতে গৌৰৱক নিমন্ত্ৰণ কৰিছিলোঁ। বিলাসী গাড়ীৰে গৌৰৱ আমাৰ ঘৰলৈ আহিছিল আৰু সহজ সৰল মাক দেউতাকৰ মন জয় কৰিছিল। তাৰপিছত গৌৰৱে মাজে সময়ে আমাৰ ঘৰলৈ আহিছিল আৰু মোৰ বিচনাতে মোৰ লগত ৰাতিটো কটালেও মাক দেউতাকে কোনো ধৰণৰ আপত্তি কৰা নাছিল। কিন্তু তেতিয়াও যাদৱৰ লগত মোৰ সম্পৰ্ক শেষ হোৱা নাছিল। তাৰ পৰা ওলাই আহিবলৈ ৰাস্তা বিচাৰি পোৱা নাছিলোঁ। যাদৱ আৰু মোৰ প্ৰেম কোনেও গম নাপালেও গৌৰৱৰ সৈতে কৰা প্ৰেম ধুমুহাৰ দৰে বিয়পি পৰিছিল। গাঁৱৰ সকলোৱে গম পাইছিল যে আমি দুয়ো বিয়া কামত লিপ্ত হয় বুলি। এটা সময়ত যাদৱৰ কাণত পৰিছিল গৌৰৱৰ সৈতে থকা গভীৰ প্ৰেমৰ সম্পৰ্ক। তাৰ পাছত এদিন নদীৰ পাৰত লগ ধৰি সুধিছিল, মানুহৰ ইকানে সিকানে শুনা কথাটো সঁচা নে মিছা? সঁচা বুলি কোৱাৰ লগে লগে মোৰ দুগালত দুটা চৰ লগাইছিল। সি বহুত বুজাইছিল গৌৰৱৰ পৰা আঁতৰি আহিবলৈ, কিন্তু মোৰ কথাটো হৈছে এটা, যি হ'ল হৈ গ'ল, তই মোক পাহৰি যা, তই আন এজনী চাই ল। সি কান্দি উঠিছিল। তাৰ কান্দোনৰ সুৰ শুনিও শুনা নাছিল। গৌৰৱৰ নিচিনা ধুনীয়া আৰু ধনী ব্যক্তি পাই যাদৱৰ বুজনী বুটাহত উৰাই দিছিলোঁ। দ্বিতীয়বাৰ লগ ধৰিবলৈ চেষ্টা কৰিছিল যদিও মই ধৰা দিয়া নাছিলোঁ। গৌৰৱ আৰু মই একেলগে হাত ধৰা ধৰিকৈ তাৰ মুখৰ আগেৰে পাৰ হৈ গ'লেও আমাক ৰ লাগি চাই থকা বাহিৰে একোকে কৰিব পৰা নাছিল। গৌৰৱ আৰু মোৰ প্ৰেমৰ সম্পৰ্ক কিমান দূৰ আগবাঢ়িছিল গাঁৱৰ সকলোৱে গম পাইছিল। যাদৱে মোক লগ ধৰিবলৈ নাপাই বহুবাৰ আত্মহত্যা কৰিবলৈ চেষ্টা কৰিছিল। যাদৱে আত্মহত্যা কৰিব বিচৰা মূল উদ্দেশ্য কি মোৰ বাদে কোনেও জনা নাছিল। লাহে লাহে ভাগি পৰা যাদৱৰ মুখত উজ্জ্বল ৰূপ দেখিবলৈ পাইছিলোঁ। এদিন তাৰ বিয়াখন মোৰ বান্ধৱী অনিতাৰ লগত ধুমধামেৰে হৈ গৈছিল। অনিতাৰ বিয়াৰ পাছত গাঁৱৰ কিছুমান মানুহে বু বু বা বা কথা পাতিবলৈ ধৰিছিল। অনিতা দেখোন ঘৰৰ চকুতে সোমাই থাকে, তথাপিচোন ভাল ল'ৰা পালে। আৰু পুৰণিতাক আজি বোলে বিয়া, কালি বোলে বিয়া, তাইৰ ভাগৰ বোলে বয়ফ্ৰেণ্ড নে টয়ফ্ৰেণ্ড আছে, তাৰ লগতহে বিয়াখন হ'ব। ল'ৰাটো আহিলে পুৰণিতাৰ লগতে ৰাতি হয়। মাক দেউতাকে কিয় ইমান সুবিধা দিছে? পাছলৈ ল'ৰাটো নিয়ে বা নিনিয়ে সন্দেহ লাগে। দেখাত যিহে লাগে নে যিয়ে কৰে দে, পইচাৰ লগত বিক্ৰী কৰিলে, বিশ্বাস কৰিব নোৱাৰি, ধনী হোৱা যেন লাগিছে। গম পাবি এনেকুৱা ধন বেছিদিন যে নাথাকে। এনেধৰণৰ কথা মাক দেউতাকৰ বাহিৰে ময়ো শুনিবলৈ পাইছিলোঁ। মানুহৰ কথা সহ্য কৰিব নোৱাৰি গৌৰৱক বাৰে বাৰে মনত পেলাই দিছিলোঁ বিবাহ নামৰ পবিত্ৰ অনুষ্ঠান। কিন্তু তেওঁ তাৰিখৰ ওপৰত তাৰিখ দি মোৰ লগত কেৱল যৌনতৃপ্তি লাভ উঠাই দিনবোৰ পাৰ কৰিছিল। মাক দেউতাকে কোৱাৰ পাছত বছৰ পাৰ হৈ অনিতা যাদৱৰে সন্তান জন্ম হৈ ডাঙৰ হ'বলৈ ধৰিছিল। অধৈৰ্য হৈ মা পাপাই মোক গালি পাৰি কৈছিল, তই এইবাৰ লগতে লাগি যাবি, আমি ৰাইজৰ কথা শুনি থাকিব নোৱাৰোঁ। ময়ো চিন্তা কৰিলোঁ এইবাৰ গৌৰৱৰ কথামতে চলিলে নহ'ব। এদিন সঁচাকৈয়ে তালি টোপোলা বান্ধি চিৰদিনৰ বাবে বিদায় লৈ তেওঁৰ লগত ওলাইছিলোঁ। কিন্তু তেওঁ হাত জোৰ কৰি দুদিন অপেক্ষা কৰিবলৈ কৈ
লৈ মোক এৰি থৈ আহিছিল। তাৰ পাছত সেই দুদিন অপেক্ষাত গোটেই জীৱন অপেক্ষা কৰিব লগা হ'ল। সেইদিনাৰ পৰা গৌৰৱ আমাৰ ঘৰলৈ অহা নাছিল আৰু কোনো ধৰণৰ সংযোগ কৰা নাছিল। মাক দেউতাকে গৌৰৱহঁতৰ ঘৰলৈ গৈছিল যদিও সন্মানৰ পৰিৱৰ্তে অসন্মানৰ পাত্ৰ হৈ উভতি আহিছিল। এদিন নদীৰ বুকুত পবিত্ৰ গংগা দেৱীক সাক্ষী কৰি যাদৱক ভাল পাইছিলোঁ, কিন্তু ধনী ঘৰৰ গৌৰৱক লগ পাই যাদৱক পাহৰি পেলাইছিলোঁ। আজি যাদৱক চিঞৰি চিঞৰি ক'বলৈ মন যায়, মোক নিবলৈ আহা না মোৰ কলিজা, কিন্তু কেতিয়াও সম্ভৱ নহয়। ইফালেও দেখা নাই, সিফালেও দেখা নাই, পাৰ নেদেখা সাগৰৰ মাজতে ধৰফৰাই থাকিব লগা হ'ল। গৌৰৱে মোক এৰি দি আন এজনীক বিয়া কৰালে। গৌৰৱে মোৰ লগত যি কৰিছিল সমাজৰ মাজত বিয়পি পৰিছিল। সিমানখিনি বিয়পি যোৱাৰ পাছতো অন্য ছোৱালী নিজৰ কৰি লৈছিল। সেই সময়ত কি পৰিস্থিতিৰ সন্মুখীন হৈছিলোঁ একমাত্ৰ মই বুজি পাইছিলোঁ। আজি নদীৰ পাৰত বহি ভাবোঁ কি কাম কৰি পেলাল। বন্ধুসকল, এইটো আছিল আমাৰ আজিৰ কাহিনী। ভাল পালে ভিডিঅ'টো লাইক এটা কৰি আপোনজনলৈ শ্বেয়াৰ কৰিব। এনেকুৱা ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টিটো বজাই অলটোত ক্লিক কৰিবলৈ পাহৰি নাযাব। তেনেহ'লে আজিলৈ আহোঁ আন এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।